স্বাগতম আপুনি চাই আছে প্রথম সংবাদ স্টুডিওত মই গীতাশ্রী আৰম্ভণিতে ব্রেকিং নিউজ কংগ্রেসে নিশাই ঘোষণা করলে 40টা সমষ্টিৰ এখন বিশাল প্রার্থীৰ তালিকা আৰু গপুৰত ইতিমধ্যে ৰিপুণ বৰা খেলিবলৈ সাজু হৈছে প্রার্থী তালিকাখন আমি জনাইছো সামগুৰীত ৰকিবুল হুসেইন মৰিয়নি ধ্ৰুৱজ্যোতি কৰ্মী বটদ্ৰৱা শিৱমণি বৰা ঢেকিয়াজুলি বেনুধৰ নাথ বৰচলাত ৰামপ্ৰসাদ শর্মা আৰ পি শর্মা অর্থাৎ যোৰহাটত ৰাণা গোস্বামী মাজুলীত ৰাজীৱ লোচন পেগু খুমটাইত বিস্মিতা গগৈ ডেৰগাঁৱত বাণী হাজৰিকা টিয়কত পল্লৱী গগৈ আমগুৰিত অংকিতা গগৈ নাজিৰাত দেৱব্ৰত শইকীয়া মাহমৰাত হুৰুজ দিহিঙীয়া তেজপুৰত ডাক্টৰ অনুজ কুমাৰ নাথ ৰঙাপৰাত অভিজিৎ হাজৰিকা বিশ্বনাথত অঞ্জন বৰা চতিয়াত প্ৰাণেশ্বৰ বসুমতাৰী ৰূপহী হাতত নুৰুল হুদা কলিয়াপৰাত প্ৰশান্ত কুমাৰ শইকীয়া সৰু পথাৰত ৰোজলীনা তিৰ্কী গোলাঘাটত বিতুপন শইকীয়া সোণাৰীত সুশীল কুমাৰ চুৰী হাওড়াত সুশান্ত বৰগোহাঁই শিৱসাগৰত শুভমিত্ৰ গগৈ বিপুৰীয়াত ভূপেন কুমাৰ বৰা লক্ষীমপুৰত ডক্টৰ জয়প্ৰকাশ দাস ধেমাজিত শৈলেন সোণোৱাল জোনাইত ডক্টৰ হেমহৰি প্ৰসন্ন পেগু মৰাণত প্ৰাঞ্চল খাটোৱাৰ ডিব্ৰুগড়ত ৰাজকুমাৰ নীলান্ত নেওগ লাহোৱালত মনোজ থানোৱাৰ দুলীয়াজানত ধ্ৰুৱ গগৈ টিংখঙত এটুৱা মুণ্ডা নাহৰকটীয়াত প্ৰণতি ফুকন চাবুৱাত অজয় ফুকন ডিগবৈত শিৱনাথ চেতিয়া মাৰ্ঘেৰিটাত মনোৰঞ্জন বৰগোহাঁই ডুমডুমাত দুৰ্গাভূমিজ আৰু শদিয়াত লক্ষীণ চন্দ্ৰ চেতিয়া এয়া তালিকা আপোনালোকৰ সন্মুখত ব্ৰেকিং নিউজ আৰম্ভণিতে নিশা ঘোষণা কৰিছে কংগ্ৰেছে 40-জনীয়া তালিকা 40ৰ এই তালিকা ঘোষণা কৰিছে কংগ্ৰেছে প্ৰাৰ্থী তালিকা নিশা ঘোষণা কৰে কংগ্ৰেছে আৰু সেই তালিকা ইতিমধ্যে তালিকা অনুযায়ী গহপুৰত ৰিপুণ বৰা চামগুৰীত ৰকিবুল হুসেইন মৰিয়নি ধ্ৰুৱজ্যোতি কুৰ্মী বটদ্ৰৱাত শিৱমণি বৰা ঢেকিয়াজুলিত বেনুধৰ নাথ বৰচলাত ৰামপ্ৰসাদ শৰ্মা যোৰহাটত ৰাণা গোস্বামী মাজুলীত ৰাজীৱ লোচন পেগু খুমটাইত বিস্মিতা গগৈ ডেৰগাঁৱত বাণী হাজৰিকা টিয়কত পল্লৱী গগৈ আমগুৰিত অংকিতা গগৈ নাজিৰাত দেৱব্ৰত শইকীয়া মাহমৰাত হুৰুজ দিহিঙীয়া তেজপুৰত ডাক্টৰ অনুজ কুমাৰ নাথ ৰঙাপৰাত অভিজিৎ হাজৰিকা বিশ্বনাথত অঞ্জন বৰা চতিয়াত প্ৰাণেশ্বৰ বসুমতাৰী তাৰপিছত ৰূপহী হাতত নুৰুল হুদা কলিয়াপৰাত প্ৰশান্ত কুমাৰ শইকীয়া সৰুপথাৰত ৰোজলীনা তিৰ্কী গোলাঘাটত বিতুপন শইকীয়া সোণাৰীত সুশীল কুমাৰ চুৰী থাওৰাত সুশান্ত বৰগোহাঁই শিৱসাগৰত শুভমিত্ৰ গগৈ বিপুৰীয়াত ভূপেন কুমাৰ বৰা লক্ষীমপুৰত ডক্টৰ জয়প্ৰকাশ দাস ধেমাজিত শৈলেন সোণোৱাল জোনাইত ডক্টৰ হেমহৰি প্ৰসন্ন পিগু মৰাণত প্ৰাঞ্চল খাটোৱাৰ ডিব্ৰুগড়ত ৰাজকুমাৰ নীলান্ত নেওগ লাহোৱালত মনোজ ধানোৱাৰ দুলীয়াজানত ধ্ৰুৱ গগৈ টিংখঙত এটুৱা মুণ্ডা নাহৰকটীয়াত প্ৰণতি ফুকন চাবুৱাত অজয় ফুকন ডিগবৈ শিৱনাথ চেতিয়া মাৰ্ঘেৰিটাত মনোৰঞ্জন বৰগোহাঁই ডুমডুমা দুৰ্গাভূমিজ আৰু শদিয়াত লক্ষীণ চন্দ্ৰ চেতিয়া